নমস্কাৰ দেই বন্ধু বান্ধৱীসকল, মই পিংকি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ নতুনটা ভিডিঅ'ৰ মাজলৈ। আশা কৰোঁ আপোনালোক বহুত বেছি ভালে আছে। আপোনালোকে থাম্বনেইল আৰু টাইটেল দেখি চাগে গম পাইছে মই আজি কি বনাম বুলি ভাবিছোঁ। মই বনাম বুলি ভাবিছোঁ আমুল কুল, আৰু এয়া মই আমুল কুল দুটা কিনি আনি পেলাই তাৰে এটা এয়া বাৰাণ্ডাত বহি পেলাই খাই আছোঁ। কিয় জানেনে, আজিকালি ল'ৰা ছোৱালীবোৰে একেবাৰে গাখীৰ খাবলৈ মন নকৰে, কিন্তু বজাৰৰ এনেকুৱা ধৰণৰ আমুল কুল বটল কিনি আনি পেলাই ঘটকৈ পি পেলাই গোটেই বটলটো একেবাৰে শেষ কৰি পেলায়। মই ভাবিলোঁ আজি মই কিনা এই আমুল কুলটোকে খাওঁচোন, খাই পেলাই ইয়াৰ ফ্লেভাৰটোনো কেনেকুৱা টেষ্ট কৰোঁ। সদ্যহতে মই এনেকুৱা বস্তুবিলাক বৰকৈ নাখাওঁ, তথাপিতো আজি টেষ্ট কৰি চালোঁ ল'ৰা ছোৱালীবোৰেনো কি ইমান ভাল পায় আমুল কুলটো। ময়ো আজি ঘৰতে বনাবলৈ চেষ্টা কৰিলোঁ, সেইকাৰণে ভাবিলোঁ আপোনালোকৰ আগতো শ্বেয়াৰ কৰোঁ আৰু মই কেনেদৰে বনাইছোঁ আপোনালোকে ভিডিঅ'টো চাই গ'লে নিশ্চয় গম পাব। আৰু বজাৰত কিনি খোৱা আমুল কুলতকৈও ঘৰত বনোৱা আমুল কুলটো বহুত বেছি ভাল হয় খাবলৈ, আপোনালোকে ভিডিঅ'টো চাই গ'লে নিশ্চয় গম পাব। এতিয়া মই জুইতে কেৰাহীখন পাতি পেলাই এফালে মই লৈছোঁ গাখীৰ আধা লিটাৰ, এয়া মই গৰু গাখীৰ লৈছোঁ। আপোনালোকে আমুল গাখীৰো ল'ব পাৰে। আৰু ইয়াতে মই অকণমান পানী দি দিছোঁ মগটো আখালি, লগতে কেইটামান ইলাচি ফালি পেলাই ইয়াতে দি দিছোঁ। এইজোপা হৈছে আমাৰ ঘৰৰ আম, বহুত ওখ হয়, দাৰে এতিয়া মানুহজনে আম পাৰি আছে। যিহেতু এতিয়া আমৰ বতৰ আৰু এনেকুৱা সময়ত আমৰ আচাৰ বনাই থ'লে গোটেই বছৰটো খাই থাকিব পাৰি, সেইকাৰণে অলপমান আম পাৰি পেলাই আচাৰ বনাব লাগিব। এতিয়া মই পাউডাৰ গাখীৰ ডাঙৰ চামুচে 3 চামুচমান লৈ পেলাই ইয়াৰে গাখীৰ অকণমান দি গুলি লৈছোঁ, যাতে শুকান গাখীৰ দি দিলে এই গাখীৰত মানে গোটা গোটাকৈ থাকিও যাব পাৰে, সেইকাৰণে মই অকণমান গৰম গাখীৰ দি পেলাই গাখীৰখিনি গুলি পেলাই ইয়াতে দি দিম, তেতিয়া ফ্লেভাৰটো বহুত বেছি ভাল হয়। বজাৰৰ আমুল কুল ঘৰত একেবাৰে সহজ পদ্ধতিত কেনেধৰণে বনাই খাব পাৰি তাকেহে আপোনালোকৰ আগত ভিডিঅ'টো শ্বেয়াৰ কৰিব খুজিলোঁ। এফালে চাওকচোন আমাৰ ঘৰৰ আম পাৰি পেলাই এয়া খৰাহিত ভৰাই লৈছে আচাৰ কৰিবৰ কাৰণে, আৰু আমৰ আচাৰ সকলোৰে প্ৰিয় নহয়নে বাৰু। এই বছৰটোত যদি মানে আম আচাৰ কৰি থ'ব পাৰি তেতিয়া বছৰটোলৈ খাই থাকিব পাৰি। আৰু এতিয়া ইয়াত মই জোখ পৰিমাণে চেনি দি দিছোঁ, আপোনালোকে আপোনালোকৰ জোখত দিব যিমানখিনি মিঠা খাব বিচাৰে। আৰু ইয়াতে মই হাতত লৈছোঁ এচিকুট কেশৰ, আৰু কেশৰকণ বাটিত লৈ পেলাই এয়া অকণমান গাখীৰ দি দিছোঁ ইয়াত, যাতে অকণমান ধুনীয়াকৈ মানে কালাৰটো এৰি দিয়ে